যেখন কনস্টিটিউশন অফ ইন্ডিয়া এইখনৰ ভিত্তিত সদনত পয়েন্ট অফ অর্ডারের নামত চলিছে কি উপাধ্যক্ষ ডাক্তর নুমল মমিনক প্রশ্ন মন্ত্রী কেশব মহন্তৰ উপাধ্যক্ষ ডাক্তর মমিনৰ মন্তব্য এই চেয়ারক চ্যালেঞ্জ নকৰিব এইটোত কি চলি আছে বুলি কোৱাটো উচিত নহয় আৰু মই নিজেই আৰম্ভ কৰিছো শর্ট কুৱেশ্চন চেয়ারক চ্যালেঞ্জ কৰাটো উচিত নহয় আৰু এটা মাননীয় সদস্যসকলৰ জ্ঞাতার্থে মই কৈছো এটা ৰুলিং আহে অপজিচনে হওক অকণমান ৰুলটো পঢ়িব নপঢ়াকে চেয়ারক চ্যালেঞ্জ নকৰিব অসম বিধানসভাৰ মজিয়াত বিধানসভাৰ প্ৰশ্নকালীন ঘণ্টাৰ পিছতেই বিৰোধী উপদলপতি ৰকিবুল হুছেইনে আনিছিল পইণ্ট অফ অৰ্ডাৰ ইয়াৰ পিছতেই দেশৰ সংবিধানৰ পাত লুটিয়াই ৰকিবুলে আৰম্ভ কৰিলে ব্যাখ্যা সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ সংবিধানৰ পাত লুটিয়াই ব্যাখ্যা আগবঢ়াই থাকোঁতেই মন্ত্ৰী কেশৱ মহন্তই থিয় হৈ প্ৰশ্ন কৰিলে সদনত ইয়াক কি চলি আছে ইয়াত বিস্তৃত আলোচনা হৈ আছে হাউচখন কি অৰ্ডাৰত আছে কোৱেশ্চন আৱাৰ শেষ নহওঁতে কোৱেশ্চন আৱাৰ কমপ্লিট নহওঁতে কেনেকে হাউচত মানে বিস্তৃতভাৱে পইণ্ট অফ অৰ্ডাৰৰ নামত এটা ডাঙৰ আলোচনা হৈ আছে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ৰকিবুল হুছেইনে উত্থাপন কৰা বিষয়ত সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীযুষ হাজৰিকাই দিলে স্পষ্টীকৰণ ৰাষ্ট্ৰপতিৰ যিহেতু এইটো কনচেণ্ট ৰুলাল মোহৰ লাগিলে সেইকাৰণে আমি এডমিনিষ্ট্ৰেটিভ চিষ্টেমটো সেই কো টাৰ্মিনাছ মানে সেইটোত কৰিব আমি তেনেকে কৰিবলৈ আমি বাধ্য কিন্তু আপুনি আপোনাৰ বৰ্তমানৰ সমষ্টিৰ এম এল এ মই মোৰ বৰ্তমানৰ সমষ্টিৰ এম এল এ এই বিষয়ৰ পিছতেই অধ্যক্ষৰ আসনত থকা উপাধ্যক্ষ ডাক্তৰ নুমল মমিনে ক'লে এই চেয়াৰক কোনেও চেলেঞ্জ কৰিব নোৱাৰে এইটোত কি চলি আছে বুলি কোৱাটো উচিত নহয় আৰু মই নিজেই আৰম্ভ কৰিছো শ্বৰ্ট কুৱেশ্যন চেয়াৰক চেলেঞ্জ কৰাটো উচিত নহয় আৰু এটা মাননীয় সদস্যসকলৰ জ্ঞাতার্থে মই কৈছো এটা ৰুলিং আহে অপজিচনে হওক অকণমান ৰুলটো পঢ়িব নপঢ়াকে চেয়াৰক চেলেঞ্জ নকৰিব উপাধ্যক্ষৰ এই ৰোলিঙত সমৰ্থন জনায় বিৰোধী কংগ্ৰেছে ইয়াতে সৰব হৈ উঠে মন্ত্ৰী পীযুষ হাজৰিকা উপাধ্যক্ষৰ দৃষ্টি আকৰ্ষণ কৰোৱা মন্ত্ৰী কেশৱ মহন্তই এবাৰ দিলে নিজৰ সমৰ্থনত মন্তব্য মন্ত্ৰী কেশৱ মহন্তৰ দাবী পইণ্ট অফ অৰ্ডাৰৰ নামত বিস্তৃত ব্যাখ্যা কিয় কৰিব জিৰ' আৱাৰ চলাৰ আগত স্পীকাৰে পাৰ্মিট কৰিব পাৰে কিন্তু কোৱেশ্চন আৱাৰৰ মাজত কেনেকে ইমান বিস্তৃতভাৱে পইণ্ট অফ অৰ্ডাৰ আলোচনা হ'ল এইটো হাউচখন যিটো ডিচিপ্লিনত গৈ আছে পইণ্ট অফ অৰ্ডাৰ পইণ্ট অফ অৰ্ডাৰ হ'ল যদি কনষ্টিটিউচনৰ এগেইনষ্টে কিবা হয় পইণ্ট অফ অৰ্ডাৰ দি ডিষ্ট্ৰিবিউচন কৰিব পাৰে আৰু মই উইথ দ্য পাৰ্মিশ্যন অফ দ্য চেয়াৰ এই বিষয়ত জ্যেষ্ঠ বিধায়ক ফণীভূষণ চৌধুৰীয়েও দিলে মন্তব্য পইণ্টৰ অৰ্ডাৰ দিব পাৰে এই বিষয়টো ছাৰ অলপ ইয়াতে তাৰমানে চেয়াৰৰ পৰা এইটো ব্যাখ্যা কৰাটো ভাল সেইটোকে আকৌ পইণ্টৰ পৰা এইটো পইণ্টৰ অৰ্ডাৰ হ'ব নোৱাৰে মইতো একচেপ্ট কৰা নাই পইণ্ট অফ অৰ্ডাৰ তেওঁ কৈ আছে নহয় ছাৰ তেওঁ কৈ আছে তেওঁ ৰেজ কৰিছে পইণ্ট অফ অৰ্ডাৰটো ৰেজ কৰিছে তাৰমানে আপোনাৰ ৰুলিং মানে তেওঁ কোৱা নাই এইবিলাক যাৰ কাৰণে ট্ৰেজাৰী বেঞ্চৰ পৰা এইটো ৰিয়েক্ট কৰিব লগা হৈছে কেমেৰাত সঞ্জয় বৰা আৰু প্ৰভাস সিঙৰ সহযোগত বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট